Hello everyone, কি খবৰ আছে গৈছো সকলো ভালে আছে আৰু আজি এটা আহিছে নতুন ব্লগ লৈ পেলাই আজি মানে উলাইছো এটা শুটিং অন আমাৰ শুটিং এটা আছে গানৰ আছে পেনে আছে দীপদা হাই এবেনে আছে কোসম্বিবা আৰু এপেনে আমাৰ ডাইৰেক্টৰ সৈতে গাড়ী চলাই আছে বিজি আছে পুৰা একদম গাড়ী সৈতে চলাই আছে আমি গৈ আছো এটা লোকেশনত গৈ পেলাই আমাৰ হ'ব আৰু শুটিং ষ্টাৰ্ট সবলৈকে চাই থাকক গাইজ আমি ইয়াৰ লোকেশন আহি পালোহি এইখিনিতে ল'ব এতিয়া ফাৰ্ষ্ট আমাৰ যিটো চিন আছে আমি পালোহি সেকেন্ড লোকেশন মানে ঋষিদাহঁতৰ ঘৰ দেই কি কবা লাজে কয় নে কি কয় নাজানো আৰু এইপিনে ছানছেট হৈ আছে চাওক ইমান ধুনীয়া লাগিছে এতিয়া আমাৰ ইয়াতে ল'ব আমাৰ শ্বুট হৈ আছে দীপদা চাহ লৈ ঘূৰি ফুৰিছে আৰু এইপিনে আমাৰ ডাইৰেক্টৰ চাহ খাম বাহঁতে চাহ তাহ বনাই দিলে আমাক ধুনীয়াকে খাই লওঁ এতিয়া লাষ্ট আৰু অকমান আছে আৰু সেইখিনি হৈ গলে হৈ যাব আজি ন দীপদা ধুনীয়াকে আপোনালোকে মৰম দিব আৰু গানটোত গুলাপী তেওঁ ডাইৰেক্টৰো লাইট মেনো কেমেৰা মেনো চব এক্টৰহে নহয় খালি এয়া লাইট মিলাই আছে আৰু দীপদাই টেডিৰ লগত খেলি আছে সৌ পোৱালি আজি শ্বুট শেষ হৈ গ'ল এতিয়া ঘৰমুৱা হৈছো আমি এপেনে আছে মোক থবগে আৰু ঋষিদাই এপেনে দীপদা ফাৰ্ষ্ট আমি দীপদাক থম তাৰপিছত ঋষিদাই মোক থব দুইটা ব্লগ মানে মিলাই পেলাই আজি মানে বনাই আছো ভিডিঅটো সো হেয়াই আৰু এতিয়া তাকে ওলাইছো আৰু ঘৰৰ পৰা যাওঁ এইয়া আমি গৈ আছো সপৰিয়ালে চাই দিয়া চাই দিয়া চাই দিয়া
আমি অকমান এপিনে ওলাই আহিছো কি বুলি কয় এইখিনি জেগা সোনাই দলং সোনাই দলং এখন যে দেখিছে নদীখনৰ নাম সোনাই হয় আৰু এখন দলং আমি ইয়াতে অকণ চাবলৈ আহিছোঁ দলং চলং পানী চানি এইবিলাক দলং চলং আইতা আকৌ তাকে অবজেকশ্যন কৰিব কিয় দলং আকৌ চলং কলা পানী আকৌ চানি কলা কি এইটো ইমান ধুনীয়া ফুল সংগ্ৰহ কৰিছোঁ বনৰীয়া ফুল কপা মাই কলা মূৰতে পাইছোঁ ধুনীয়া গোন্ধ সেইটো মই পাইছো এইটো ফুল আগতে মই হেৰি চুটত মাৰিছিলো ফেৰিত অকমান এই তলফালেও যাওঁ গপিলে অকণ চাই আহোঁ সেয়া আৰু আজি মানে আলহী খাবলৈ আহিলোঁ একচুৱেলি চ' সেইকাৰণে ভাবিলোঁ যে আহিলোঁ যেতিয়া বোলো ব্লগ এটা কৰিয়ে দিওঁ তই আহি পাই পেলাই চাহ তাহ খালোঁ আৰু খাই পেলাই আমি অকণমান ওলাই আহিলোঁ মানে ওলাই আহি পেলাই ফটো চটো উঠিলোঁ ন মইনা বা যোনী পিহু কি খাবা পিহু আহিছা ফুফু আহিছা কেনেকুৱা লাগিছা কিমান বহুত বলা মইনা বৰ একগালমান দুৰুণ চিঙি ললা ন নেকি হা চাওঁ বা এক ভাজি হৈ যাব হয়নে তাৰপিছত এয়া এতিয়া কাৰ পথাৰ কি পথাৰ নাজানো আৰু ন সৰিয়হতলি আহি পেলাই আমি পুৰা একদম সৰিয়হ কি কয় সৰিয়হ বোলে দুৰুণ শাক বুটলি আছো ভাল লাগে ন এনেকুৱা গাঁৱৰ পৰিৱেশ মই বিৰাট ভাল পাওঁ তাৰপিছত এইপিনে চাওক আমাৰ পাপায়ো তুলি আছে পালানে পাপা কিমান এভাজি হ'ব এই ইয়াত মানে এই মোৰ মাটিত এনেকুৱা লাগিছে যে ইয়াতে মানে পুৰা এভেইলেবল হা শাকৰ মানুহে নাখায় নেকি আহি পেলাই তেনেকুৱাহে লাগিছে এই ইয়াত মানে গাঁৱত মানে এভেইলেবল ন চব বস্তু পায়ে যায় আৰু সেইকাৰণে চাগে নাখায়ে কোনো আহি পেলাই গোটেইখন ভৰ্তি হৈ আছে মানে সৰিয়হৰ খেতিৰ মাজে মাজে ভাল লাগিছে এতিয়া আমি যাম আকৌ য'ত আহিছিলোঁ তালৈ যাম মানে মোৰ জেঠাই হয় আমাৰ ফেমিলিৰ হয় চ' মাৰ মানে বায়েক লাগে মাৰ মানে বাইদেউ লাগে চ' তালৈকে আহিছিলোঁ এতিয়া তাতে মাংস চাংস বনাই আছে মাও আছে আইতাও আছে তাতে আমিকেইটা গুচি আহিলোঁ অলপমান ফুৰিবলৈ ওচৰতে চ' এতিয়া যাওঁ আকৌ তালৈকে ব'লক তো গাইজ আপোনালোকক কোৱাই নাই নহয় ক'লে আহিছোঁ কৈহে আছোঁ আলহী মানে কৈয়ে আছোঁ বাৰু জেঠাই ঘৰলৈ আহিছোঁ আমাৰ ৰিলেশ্যনৰ চ' এয়া জেঠাই দেই এজনী জেঠাই আৰু এইপিনে জেঠু আৰু এইপিনে সৰুদা মানে কাকুদা সৰু দাদা আৰু ডাঙৰ দাদা ক'লে গ'ল বৌ নাইকিয়া মানে আজি বৌ থকা হেঁতেনো ভাল লাগিলে হয় বোলো আহিছো তেতিয়া যদি সিহঁতক আপোনালোকৰ লগত চিনাকি কৰাই দিওঁ এপাক বোলো সেইকাৰণে মাতি আনিছো ভিতৰৰ পৰা বোলো আহা আমি ভাত পানী খালো বাৰু এইপিনে এইটো ডাঙৰ দা দেই হাই কৈ দিয়া বৌ নাই কাৰণে অকণ বেয়া লাগিলে আৰু আহিলো বহুত দিনৰ মূৰত মই দুবছৰমান হ'ল অহাই নাছিলো মাহঁত আহে বাৰু চ' আজি আহিলো ভাল লাগিলে বহুত বেছি চ' এতিয়া ভাত পানী খালো আমি যাবলৈ ওলাইছো আৰু ন এয়া মা দেই সেয়া ঠিক আছে এইপিনে ঘৰ আহিলোঁ আৰু ঘৰ আহি পাই মোৰ মাথাটোৱে গৰম হৈ গ'ল কাৰণ ৰুমৰ অৱস্থাই মানে বেয়া হৈ আছিলে সেইকাৰণে ভাবিলোঁ যে ৰুমটো ফাৰ্ষ্টতে চিজিল লগাই লওঁ বোলো কাপোৰখিনি জাপি লওঁ মই মানে চব কাপোৰ যেতিয়া মানে উলিয়াওঁ এনেকৈ বিচনাতে পেলাই পেলাই থৈ দিওঁ চ' মাৰ পৰাও গালি শুনো দিয়কচোন সেইকাৰণে ধুমধাম কাপোৰখিনি সামৰি ল'লোঁ আৰু মই যেতিয়া মেকআপৰ শ্বুট কৰোঁ ভিডিঅ' শ্বুট তেতিয়া মানে চাওক মোৰ এয়া টেবুলৰ গুটি হৈ থাকে মানে লগে লগে যদি বস্তুবোৰ চিজিল নকৰোঁ এনেকৈ মানে 2-3 দিনলৈকে এনেকৈয়ে পৰি থাকে চ' মানে মায়েও ইচ্ছা কৰি একচুৱেলি কৰি নিদিয়ে যাতে মই নিজে কৰোঁ কামখিনি আৰু মই নিজে সদায় ভালকৈয়ে ৰাখোঁ কিন্তু কেতিয়াবা মানে এলাহ লাগিলে অলপমান দেৰি হৈ যায় আৰু চ' গাইজ এতিয়া সন্ধিয়া হৈছে সন্ধিয়া মানে ৰুটি খোৱা যায় এতিয়া ৰুটি দিছে খাবলৈ ধুনীয়াকৈ খাই লওঁ এয়া দেখিছে পুতল আৰু টুইংকলৰ একদম পুৰা কাজিয়া একচুৱেলি সিহঁতৰ কাজিয়া নহয় সিহঁতে খেলিছে আচলতে কাজিয়া কৈছে কোনে কাজিয়া কৈছে পুতলা কাজিয়া কৈছে মাৰ লগত আৰু আজি ৰাতিৰ সাজত এয়া বনাইছিলে এয়া লোকেল চিকেন বনাইছিলে লগতে হাঁহৰ মাংস ধুনীয়াকৈ বোলো খাই লওঁ আৰু ব্লগটো ইমানেই আছিলে বেছি দীঘল নকৰোঁ আৰু দেখুৱাবলগীয়া তেনেকুৱা একো নাই আজি ব্লগটো দুদিনৰ মানে একেলগে শ্বুট কৰি পেলাই দিলোঁ আৰু চ' যদি ভাল লাগে লাইক আৰু কমেণ্ট এটা কৰি যাব বাই বাই